Educational channel Digital Assamole আপোনাক সকলোকে স্বাগতম জনাইছো Please subscribe the channel and press the bell icon to never miss a video from Digital Assam নমস্কাৰ আজিৰ ভিডিওটিত আমি আলোচনা কৰিম 3 জানুৱাৰীৰ মোস্ট ইম্পৰ্টেন্ট কিছুমান কাৰেন্ট এফেয়াৰ্স যদি আপোনালোকে আগৰ কাৰেন্ট এফেয়াৰ্স সমূহ চাব বিচাৰে তেনহলে লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত গৈ আপোনালোকে চাব পাৰিব নাইবা ওপৰত থকা আই বটনটোত প্ৰেছ কৰি আপোনালোকে সেই ভিডিওসমূহ চাব পাৰিব আৰু এই কাৰেন্ট এফেয়াৰ্স সমূহৰ পিডিএফ ফাইল আপোনালোকে পাব প্ৰতিটো ভিডিওৰ ডেসক্ৰিপচন বক্সত পিডিএফ লিংক দিয়া আছে তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব সো এতিয়া আৰম্ভ কৰিছো 3 জানুৱাৰীৰ মোস্ট ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স প্ৰথম কোৱেশ্চনটো হৈছে which country recently left from OPEC এই প্ৰশ্নটো OPECৰ ওপৰত OPEC হৈছে যিমান কেইখন দেশে পেট্ৰলিয়াম ৰপ্তানি কৰে সেই দেশসমূহৰ এটা সংস্থা সো ইয়াত টোটাল 15খন নেশন আছে 15খন নেশন এই সংস্থাটোৰ লগত জড়িত হৈ আছে ৰিসেন্টলি OPECৰ পৰা এখন নেশন আতৰি আহিছে সেই নেশনখনৰ নাম কি ইয়াত চাৰিটা অপচন দিয়া আছে ইৰাণ ইৰাক নাইজেৰিয়া এণ্ড কাটাৰ সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি কাটাৰ এতিয়া আহিছো নেক্সট কোৱেশ্চন নম্বৰ 2 Who is appointed as new managing director and CEO of Axis Bank? So Axis Bank or notun managing director ba CEO appoint kora hoise tekhetor naam ki ya chaita option rakha hoise Amitav Chaudhary Sikha Sharma Rajesh Kumar Sharma aru option number D ase Atul Kumar Goel so yar huttho uttor to hobo Amitav Chaudhary eta aisu next question number 3 loi Indian Space Research Organization Somuke ISRO launched a new platform to engage youngsters across India to capture their scientific temperament. What is the name of this platform? ভাৰতীয় মহাকাশ গৱেষণা প্ৰতিষ্ঠানে নতুনকৈ এটা প্ল্যাটফৰ্ম বা এখন মঞ্চ মুকলি কৰিছে যিমান বিলাক ইয়ংষ্টাৰ আছে গোটেই ভাৰতবৰ্ষত সেই ইয়ংষ্টাৰ্স বিলাকৰ কাৰণে যাতে সেই ইয়ংষ্টাৰ সমূহৰ বৈজ্ঞানিক চিন্তাধাৰা গম পোৱা যায় সো এই নতুন প্ল্যাটফৰ্মটোৰ নাম কি আছিল So এই প্ল্যাটফৰ্মটোৰ নাম আছিল সংবাদ উইথ ষ্টুডেন্ট সমুকে SWS এতিয়া আছে নেক্সট কোৱেশ্চনটো লৈ who is recently appointed as interim chairman of LIC recently LIC ৰ এজন অন্তৰ্বৰ্তী চেয়াৰম্যান নিয়োগ কৰা হৈছে তেখেতৰ নাম কি সো ইয়াত চাৰিটা অপচন ৰখা হৈছে অপচন নম্বৰ এ VK শৰ্মা অপচন নম্বৰ বি হেমন্ত ভাৰ্গৱ অপচন নম্বৰ সি হৰ্ষ কুমাৰ বনৱালা এণ্ড অপচন নম্বৰ ডি ৰজনীশ কুমাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি হেমন্ত ভাৰ্গৱ এতিয়া আইছো নেক্সট কোৱেশ্চন নম্বৰ 5 লৈ recently Union Home Ministry approved a Uttar Pradesh proposal to rename of Allahabad what is the new name of Allahabad কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে recently উত্তৰ প্ৰদেশৰ এটা প্ৰস্তাৱ গৃহীত কৰিছিল আৰু সেই প্ৰস্তাৱটো আছিল এলাহাবাদৰ নামটো সলনি কৰি নতুন নাম ৰখাৰ সো ইয়াত প্ৰশ্নটো হৈছে এলাহাবাদৰ নতুন নাম কি ৰখা হৈছিল সো ইয়াত চাৰিটা অপচন দিয়া আছে অপচন নম্বৰ এ Prayagraj B Gurugram C Bengaluru আৰু D Mangaluru সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ Prayagraj এতিয়া আহিছো কোৱেশ্চন নম্বৰ 6 লৈ who is Nepal's new chief justice নেপালৰ নতুন মুখ্য ন্যায়াধীশ নিয়োগ কৰা হৈছে তেখেতৰ নাম কি সো ইয়াত চাৰিটা অপচন দিয়া হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি Shalendar Shamsher JB Rana এতিয়া আহিছো নেক্সট কোৱেশ্চন নম্বৰ 7 লৈ Which bank recently allowed to restart opening accounts for its customers by RBI? Recently RBI কোনটো বেংকক তেওঁলোকৰ গ্ৰাহকসমূহৰ পুনৰ একাউণ্ট খোলাৰ অনুমতি প্ৰদান কৰিছে ইয়াত চাৰিটা বেংকৰ নাম আছে আৰু গোটেই চাৰিটা বেংক পেমেন্ট বেংক হয় ফিনো পেমেন্টছ বেংক লিমিটেড এয়াৰটেল পেমেন্টছ বেংক লিমিটেড ইণ্ডিয়ান পোষ্ট পেমেন্টছ বেংক লিমিটেড এণ্ড পেটিএম পেমেন্টছ বেংক সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি পেটিএম পেমেন্টছ বেংক এতিয়া আছে কোৱেশ্চন নম্বৰ 8 লৈ Who is the head of Paytm Payments Bank? So এই কোৱেশ্চনটো Paytm Payments Bankৰ লগতে ৰিলেটেড Paytm Payments Bankৰ হেড কোন আছিল সো ইয়াত চাৰিটা অপচন দিয়া হৈছে সুৰেশ সেঠী সতীশ গুপ্তা অনুব্ৰত বিশ্বাস এণ্ড বিজয় শেখৰ শৰ্মা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি সতীশ গুপ্তা এতিয়া আছে কোৱেশ্চন নম্বৰ 9 লৈ Who is the new president of Brazil? ব্ৰাজিলৰ নতুন ৰাষ্ট্ৰপতি নিৰ্বাচন কৰা হৈছে তেখেতৰ নাম কি সো ইয়াত চাৰিটা অপচন দিয়া হৈছে কিন্তু শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ জাইৰ বলসোনাৰো এতিয়া আছে আমাৰ শেষৰ প্ৰশ্নটিলৈ কোৱেশ্চন নম্বৰ 10 Recently Sachin Tendulkar's coach died. What was his name? ক্ৰিকেটৰ ভগৱান সচিন তেণ্ডুলকাৰৰ প্ৰশিক্ষক গৰাকীৰ মৃত্যু হৈছে তেখেতৰ নাম কি নিশ্চয় আমি এই আনসাৰটো সকলোৱে জানো তেখেতৰ নাম আছিল ৰমাকান্ত আশ্ৰেকাৰ গতিকে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি ৰমাকান্ত আশ্ৰেকাৰ সো বন্ধুসকল আজিৰ ভিডিওটিত আমি 3 জানুৱাৰীৰ মোস্ট ইম্পৰ্টেন্ট 10টা কাৰেন্ট এফেয়াৰ্সৰ কোৱেশ্চন ডিসকাস কৰিলো যদি ভিডিওটি ভাল পাইছে তেনহলে লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এনে ধৰণৰ ভিডিও আগলৈ পাই থাকিবলৈ আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব নেক্সট ভিডিওত পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছো ধন্যবাদ